হাজুর মনাহকো সিট গার্নুম হিয়রি উঠা হত্যাকাণ্ড সনাতন ডেকা নামৰ এজন ব্যক্তিক মৰিয়ে মৰিয়ে হত্যা পাঁচ যুবকৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটনাত জড়িত দুই যুবকক কিন্তু এতিয়াও পলাতক অৱস্থাত আছে মূল অভিযুক্ত জলিল আলীসহ দুই যুবক হত্যাকাৰীৰ উচিত শাস্তিৰ দাবীত ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ ইফালে হত্যাকাৰীক কৰায়ত্ব কৰাৰ ক্ষেত্ৰত আৰক্ষী ক্ষিপ্ৰতাৰে আগবাঢ়িছে বুলি মন্তব্য কামৰূপ জিলাৰ আৰক্ষী অধীক্ষক পাৰ্থ সাৰথী মহন্তৰ এটা সামান্য দুর্ঘটনা আর তার পাছতে এজনক নৃশংস হত্যা তীর্থনগরী হাজুর মনাহকুচিত গার নোম শিয়রি উঠা শিহরণকারী হত্যাকাণ্ড জনচক্ষুর সন্মুখতে মরিয়াই মরিয়াই হত্যা পাচলি ব্যবসায়ী সনাতন ডেকাক হত্যাকারীর উচিত শাস্তির দাবিত হাজু আরক্ষী থানার সন্মুখত প্রতিবাদ স্থানীয় যুবকর ঘটনা আছিল 22 মে'ৰ সাইকেলখন লৈ সনাতন ডেকা বজাৰলৈ ওলাই গৈছিল ঘৰতে উৎপাদন কৰা পাচলিখিনি লৈ আৰু সামগ্ৰীখিনি বিক্ৰী কৰি ঘূৰি আহোঁতে হাজুৰ মনাহকুচিত জলিল আলী নামৰ যুৱকজনৰ স্কুটিখনত সামান্য পৰিমাণে খুন্দা মাৰে সনাতন ডেকাই তাৰ পিছৰ দৃশ্য এয়া ৰাজপথতে জলিল আৰু তেওঁৰ চাৰি সহযোগীয়ে উপৰ্যুপৰি প্ৰহাৰ কৰে সনাতন ডেকাক পাঁচজনকৈ যুৱকৰ আঘাতত মুমূৰ্ষ হৈ পৰে এই ব্যক্তিজন পৰৱৰ্তী সময়ত চিকিৎসালয়ত মৃত্যু হয় সনাতন ডেকাৰ এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনাই এতিয়া শোকৰ ছাপ পেলাইছে তীৰ্থনগৰী হাজুত চব্জি বিকবে গেছি চব্জি বিকবে যাতে সিফালৰ পৰা বাপৈ আছি সিফালৰ পৰা বোলে বাইকখন গেছি যাই বোলে থক বক লাগি বাপৰ বোলে চাইকেলখন সেনেকৈ ধৰি আছে ধৰি থাকোঁতে সেন তই বোলে বুদ্ধি কৰিছে কি হেৰিখন বাইকখন বোলে ফেলাই দিছি বোলে পেলাই এনেকৈ মাথাই চাথাই গোটে খুচাইছি খুচাই খুচাই মাৰিছে আৰু মাৰি পেলাই আৰু সিহঁতে গুচি গ'ল পাঁচটাকৈ নৰপিশাছে জনচক্ষুৰ সন্মুখতে এজন খাটি খোৱাক মৰিয়াই মৰিয়াই হত্যা কৰিলে কিন্তু হাজু আৰক্ষীয়ে মাত্ৰ দুজনকহে গ্ৰেপ্তাৰ কৰিছে পলাতক অৱস্থাত থকা মূল অভিযুক্ত জলিল আলী ফিৰোজ খান আৰু খবিৰ আলীক কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে এই প্ৰশ্নৰ উত্তৰ বিচাৰি হাজু থানাৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশ দল সংগঠন আৰু স্থানীয় যুৱকে বাইশ তাৰিখৰ দিনা দুপৰীয়া 12:30 বজাত এখন মটৰচাইকেলৰ লগত তেওঁ চাইকেলত আহি থকা অৱস্থাত এটা এক্সিডেণ্ট হৈছিলে সেই এক্সিডেণ্টৰ পাছতে এই ঘটনাটো হয় আপোনালোকে গম পাইছে ইতিমধ্যে আমি ইয়াৰ দুজন আসামীক আজি ৰাতিপুৱা আমি কৰায়ত্ব কৰিছোঁ আৰু বাকী তদন্তখিনি চলি আছে আৰু ইয়াৰ বাকী থকা যি আসামী আছে তেওঁলোককো আমি অতি শীঘ্ৰে কৰায়ত্ব কৰিব পাৰিম বুলি আমাৰ বিশ্বাস ইফালে এই মৰ্মান্তিক ঘটনা সংঘটিত হোৱাৰ পাছতে সনাতন ডেকাৰ তেতেলিয়াস্থিত বাসগৃহত উপস্থিত হয় বিধায়িকা সুমন হৰিপ্ৰিয়া বাকী তিনিজন পলাতক হৈ আছে ধৰিব অনতি বলমে আমাৰ যুৱকে শাক পাচলি সাধাৰণতে নকৰে চাকৰিমুখী তথাপি যে আমাৰ যুৱকে চব স্বাৱলম্বী হ'বলৈ চেষ্টা কৰিছিল সেই চেষ্টাক অকালতে মৰহি গ'ল মই বিচাৰোঁ অসমৰ যুৱকে যদি এনেকৈ সনাতন ডেকাৰ আজি ন্যায় পাবলৈ গৈ আছে তেওঁৰ হত্যাকাৰী উচিত শাস্তি হ'ব তীৰ্থনগৰীবাসীৰ এটাই দাবী হত্যাকাৰী ফাইজুল হক ইউচুফ আহমেদ জলিল আলী ফিৰোজ খান আৰু খবিৰ আলীৰ দৃষ্টান্তমূলক শাস্তি হওক কেমেৰা পাৰ্চন অমলৰ সৈতে কমলপুৰৰ পৰা দীপক দাস নিউজ লাইভ ইফালে হাজুৰ চহৰত সংঘটিত হোৱা দুটা হিংসাত্মক ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে হাজুত সনাতন ডেকা নামৰ লোকজনক আক্ৰমণ কৰা দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চাবুৱাত এজন যুৱকৰ হত্যা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অপৰাধীক অন্যহাতে একাংশ লোকে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সমগ্ৰ ঘটনাক সাম্প্ৰদায়িক ৰহণ সনাৰ চেষ্টা কৰিছে আৰু তেনেলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ যোৱা 22 তাৰিখে আৰু 23 তাৰিখে যথাক্ৰমে ডিব্ৰুগড় জিলা আৰু কামৰূপ জিলাত দুটা ঘটনা হয় ডিব্ৰুগড় জিলাৰ ঘটনাটোত দুটা বিশেষ সম্প্ৰদায়ৰ যুৱকৰ দলে কাজিয়াত লিপ্ত হয় এটা
কনস্ট্রাকশন করব খুঁজিছিলে এটা কিবা নির্মাণ করিব লৈছিলে সেইটুকে কেন্দ্র করে দুইটা দলের মাজত কাজিয়ার সূত্রপাত হয় আর মারপিট লাগে দুজন ব্যক্তি তাত অলপ বেশিকে গুরুতরভাবে আঘাতপ্রাপ্ত হয় আর দুজনের ভিতর পরাগজ্যোতি নেওগ নামৰ ব্যক্তিজন 24 তারিখে 7টা বজাত তেখেতৰ দেহাবসান হয় তেনেকুৱা এটা ঘটনা হাজুতো হৈছিল কিন্তু আমি অকমান উদ্বিগ্নতাৰে লক্ষ্য কৰিছোঁ যে এই ঘটনাটো কেন্দ্র কৰি সোশ্যাল মিডিয়াতে হওক বা মানুহৰ কথা বাৰ্তাৰ মাজতে হওক আমি মন কৰিছোঁ তেখেতলোকৰ কিছু সংখ্যক ব্যক্তিয়ে অকমান ইয়াত সাম্প্রদায়িক গ্রহণ চৰাইছে মানে হানিছে যিটো এই মুহূর্তত করোনাৰ সংক্রমণৰ এই ভয়াবহ পৰিস্থিতিৰ সময়ত এইটো কাম্য নহয় মই সবিনয়ে সদাশয় ৰাইজক অনুৰোধ কৰিম যাতে এনে ধৰণৰ প্ৰৰোচনামূলক বক্তব্যৰ পৰা অকণমান তেখেতলোক বিৰত থাকে কাৰণ পুলিচে যিখিনি যথোপযুক্ত ব্যৱস্থা এই ক্ষেত্ৰত গ্ৰহণ কৰিছে আৰু ইয়াত পুলিচে জাতি ধৰ্ম বৰ্ণ অনুসৰি কাকো ৰেহাই নিদিয়ে।